অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা আৰু মোৰ দলটিৰ ফালৰ পৰা ৰঙালী বিহুৰ সিয়া ভৰা উলগ যাচিলোঁ। তিৰুশ্ৰী শইকীয়া আজি আমাৰ সৈতে আছে। যেতিয়া নাম ঘোষণা কৰিছিল যে হিৰুশ্ৰী শইকীয়াই এবাৰ সম্ৰাজীৰ খিতাপ দখল কৰিছে, কি লাগিছিল সেই সময়ত? মোৰ যোনটো দল হয় বিৰিণা বিহু দল, একেৰাহে তিনি বছৰ লতাশিল বিহু সম্ৰাজ্ঞী তেখেতসকলে দখল কৰি আহিছে। ভাল বেয়া সকলো অভিজ্ঞতা থাকে নহয়, গালি চালি পাৰো আৰু, কোনে বেছিকে গালি দিয়ে? নয়ন দাই দিয়ে গালি, এটা শুনো নেকি? নাই, মোক ভালকে কয়। কাইলৈ সন্ধিয়া 7:50 বিহু বিহু লাগিছে।